Hi guys, hello guys, how are you? There guys, I think you're well. So, bondhu okol eta video banabole leisu. Video to eta amar ebilak driver bilak ase iyate. Eta driver er uporot mane bhitti kore video to moi banabole leisu. Eta amar mane senior driver ihoto olop moi khotpos korim. বৰ্তমান কেনে চলি আছে, মানে কি পৰ্যায়ত আছে, কেনেকুৱা ধৰণৰ চিটুৱেশ্যনত আছে, এইবিলাক সুধিম অলপমান। তো তাৰ ওপৰতে ভিডিঅ'টো বনাবলৈ লৈছোঁ। তো ঠিক আছে মাই ডিয়াৰ গাইজ, তো ভিডিঅ'টো আৰম্ভ কৰা যাওক। ফাইনেলি ভিডিঅ'টো অলপ বেলেগৰ কাৰণে, মানে এইটো নলেজৰ মানে কথা আছে, যদি ভিডিঅ'টো আপোনালোকে ফাৰ্ষ্ট টু লাষ্ট মানে চাই বা দেখে, তো কিছু এটা হলেও আপোনালোকৰ আয়ত্ব আহিব যে গাড়ী এখন কেনেকৈ চলাব লাগে বা কেনেকৈ এটা লং জাৰ্ণিৰ মানে সফল হ'ব পাৰি। তো ঠিক আছে, ৱেলকাম টু মাই ইউটিউব চেনেল অ' মাই গড এণ্ড ৱৰ্ল্ড জাৰ্ণি। তো ঠিক আছে বন্ধুসকল, ষ্টাৰ্ট কৰি দিলোঁ মই ইতিমধ্যে। এটা মানে বন্ধু এটা আছে, ড্ৰাইভাৰ মানুহ হয়, ইয়াক দুই এষাৰ কথা সুধিম মই, কেনে চলি আছে, কি সমাচাৰ, এই বিষয়ে ক'ব। বন্ধু কওকচোন, কেনেকৈ চলি আছা বৰ্তমান? বৰ্তমান যেনেকৈ চলি আছোঁ, তেলৰ ৰেটটো যেনেকৈ বাঢ়ি আছে, মানুহ ড্ৰাইভাৰ সাধাৰণ ড্ৰাইভাৰ মৰত আছোঁ, উপায় নাই, এনেকুৱা তেলৰ দাম কেনেকৈ চলিব মানে মানুহ। এতিয়া ঘৰত এতিয়া আগত যেনেকৈ আপোনাৰ যদি 200 টকা খৰচ হৈছে মানুহ, এতিয়া 200 টকা নহয়, এতিয়া কম দাম 400 টকা লাগে। এতিয়া চব্জি দামটো বাঢ়ি গ'ল, আলুৰ দাম, পেঁয়াজ সব বাঢ়ি গ'ল, এতিয়া মানুহ সাধাৰণ কেনেকৈ চলিব? সেইটো মই চৰকাৰক আবেদন কৰি আছোঁ, কেনেকৈ এটা কৰক, ড্ৰাইভাৰ ষ্টাফৰ কাৰণত এটা কৰক, নহ'লে ড্ৰাইভাৰ ষ্টাফ একদম ই হৈ গৈছে, বৰবাদ হৈ যাম। এইটো আপোনাৰ ডিজেলৰ আপোনাৰ ইমান ৰেটটো বাঢ়ি আছে, ডিজেলৰো চলি যদি এইটো আগতো আপুনি বিজেপি কংগ্ৰেছৰ থকাতে আপোনাৰ সৃষ্টি হোৱা নাছিল, এতিয়া অলপ পইচা বাঢ়িছে, এতিয়া আপোনাৰ কংগ্ৰেছৰ আহতে এতিয়া 100 পাৰ হ'ব, এতিয়া হোৱা নাই, টাৰ্গেট আছে এনেকুৱা। এনেকুৱা হ'লে যদি ড্ৰাইভাৰ কেনেকৈ হৈছে, আমাৰতো খৰচা সেনেকুৱাই, দৰমহাতে এটাই, দৰমহাতো নাবাঢ়া, মালিকেও এতিয়া কৈ আছে তো খৰচ নাবাঢ়া, ক'ৰ পৰা তোক ড্ৰাইভাৰ একদম, এতিয়া মজবুৰে চলি আছোঁ পেটৰ কাৰণত। বৰ্তমানতো ডিজেলে নহয়, আন আন মানে যিবিলাক অত্যাৱশ্যকীয় সামগ্ৰী সেইবিলাকৰো হয়তো দাম বাঢ়িছে, বাঢ়িছেনে? সব বাঢ়িছে, সেইকাৰণেতো ড্ৰাইভাৰ আগত যদি 200 টকা বাজাৰ কৰিছে, দুদিন খাব, এতিয়া 200 টকা বাজাৰ একদিনো নহয়, এতিয়া এতিয়া মানুহ কেনেকৈ চলিব? সাধাৰণ মানুহতো চলবাৰ ই নাই এইটো, সেইকাৰণে চৰকাৰে কৈ এনে এটা ব্যৱস্থা কৰক, ড্ৰাইভাৰ ষ্টাফৰ কিবা এটা সিদ্ধান্ত লওক চৰকাৰে, হিমন্ত ছাৰ কৈ আছে কিবা এটা সিদ্ধান্ত লওক, সেইটো মই অনুৰোধ। তো ঠিক আছে গাইজ, আপোনালোকক দেখালোঁ, দেখিলে কিমান মানে প্ৰব্লেমত পৰি আছে যিকোনো মানুহ, তো সঁচাই এইটো মানে চিন্তা কৰাৰ বিষয় বা চিন্তা কৰিবৰ কাৰণে এটা সময় আহি পৰিছে, মানুহ চলিব নোৱাৰা অৱস্থা হৈছে। তো আৰু এজন আছে, ইয়াকো অলপ সুধিম। হ্যাঁ থৰা বলিয়ে, কেছে চল ৰা হে, বহুত কেছা চল ৰা হে, হাল চাল কেছা হে, ক্যা হাল চাল বলে? हाँ बोलिए, हाँ किसको भेजेगा? नहीं भेजा, ये तो यूट्यूब का है। समस्या हो गया क्या? समस्या हम लोग को यहाँ पे दिक्कत हो रहा है, तीन चार दिन से है। हाँ तो सामान का किस माने रेट बढ़ गया क्या? सब चीज का रेट बढ़ गया है, गरीब आदमी को बहुत मरण हो रहा है हम लोग को, पूरा जो है सो। अच्छा कितने साल से गाड़ी मतलब ड्राइविंग कर रहे हो? 10 साल से। 10 साल से, हाँ। अच्छा तो एक बात पूछूँ मैं, उसका थोड़ा जवाब दीजिए। आजकल तो बहुत मेन रोड पे एक्सीडेंट हो रहा है, हाँ, हो रहा। तो नया नया जो ड्राइवर है उसको क्या एडवाइस करेगा, क्या उपदेश देगा, बोलिए थोड़ा। हम क्या उपदेश देगा, अच्छा से गाड़ी चलाए। हाँ, तो मैंने इसलिए सवाल किया क्योंकि कल दरंग ज़िला में एक एक्सीडेंट हुआ, तो उस एक्सीडेंट में बड़ा दुखित की बात है, 5 आदमी कार एक्सीडेंट पे मारा गया। हाँ तो बहुत हमको दुख लगा, तो इसलिए आप लोगों को आपसे थोड़ा एडवाइस मैंने मांगा। सरकार को कुछ देना चाहिए, हाँ हेल्प करना चाहिए गरीब आदमी को, जैसे बाल बच्चा है सबका, उसका तो गार्जियन चला गया, लेकिन सरकार को कुछ हेल्प करना चाहिए। अच्छा ठीक है, तो थैंक यू। और हमारे जो सीनियर ड्राइवर है, बहुत सालों से ड्राइविंग कर रहा है,
उसको नया नया जो ड्राइवर आ गया, हर दिन में रास्ता में एक्सीडेंट कर रहा है और आदमी का बहुत बुरा नुकसान हो जाता है, इसलिए उसको क्या उपदेश देगा, उसको क्या एडवाइस करेगा, थोड़ा मेरे ड्राइवर से पूछ लूँगा। अच्छा इतना कौक सुन, हे नतून ड्राइवर भी लगे एक्सीडेंट करी, निजे तो माने जीवन क्षति करिए आसे और लगत चार पाँच जन लगत लई गई आसे, ए विषय कि कब হিতে ভোগত কোৱা সময় এই কোনো কোনো ড্ৰাইভাৰ আছে এইবিলাক আপুনি পইচা এটা ড্ৰাইভাৰ শিকে, শিকাৰ পিছত গাড়ীটো কণ্ট্ৰল নাজানে, মানুহ এনেই এটা খুটি খুটি মাৰি মাৰি ফেলা, সেনেকুৱা চিষ্টেম হয় আপোনাৰ আপোনাৰ সেইটো কথা কৈ আছোঁ মই। তো ট্ৰাফিক পুলিচবিলাক ভাল কৰি চাব, তো লাইচেন্সবিলাক ভাল কৰি চাব, তাৰে আপোনাৰ 150 হিপি লাইচেন্স পেৰেবাৰ লাইচেন্স আছে সেইবিলাক চাই আপোনাৰ তাক তৰ্জন কৰিব ড্ৰাইভাৰবিলাক। আচ্ছা থেংক ইউ, ঠিক আছে, এই বিষয়ে আৰু মই দুই এষাৰ কথা ক'ম যে দেয়াৰ গাইজ আপোনালোকে অলপমান কথাটো হেৰি কৰিব, নলেজত ল'ব যে নতুনকৈ গাড়ী কিনিলে বা নতুনকৈ ড্ৰাইভিং হ'লে এনেকুৱা মানে ভিৰ দি বাদ নহা ৰাস্তাত এনেকুৱা গাড়ী নচলাব যিটো নেকি কালি ইমান বেয়াকৈ এক্সিডেণ্ট হৈ গ'ল। এক্সিডেণ্টত মানে এটা কণমানি জনপ্ৰিয় ইউটিউবাৰ আছিল সানিয়া আখতাৰ নেকি নামটো, মই ভালকৈ ইমান নাজানো যদিও এটা অনুমান আছে সানিয়া আখতাৰে হ'ব লাগে। তো সি বেচাৰা ইমান কম বয়সতে ঢুকালে এক্সিডেণ্টত, খুব মানে দুখৰ বিষয়, শোক প্ৰকাশ কৰিছোঁ। আগলৈ যাতে এনেকুৱা নহয় এইবিলাক মই এইটো কথা মানে যিবিলাক ড্ৰাইভাৰ আছে আমাৰ সিহঁতক মানে এডভাইচ কৰিম, ৰিকুৱেষ্ট কৰিম, যদি গাড়ীখন ভালকৈ চলাব নজনা অলপমান ভালকৈ শিকি ল'বা, বা তেনেকুৱা অলপমান যিকোনো ট্ৰেইনিং স্কুল আছে, আন আন ড্ৰাইভাৰ আছে সিহঁতৰ লগত অলপমান সেইবিলাক প্ৰেক্টিচ কৰিব লাগে, গাড়ীখন কেনেকৈ চলায়, কেনেকৈ আপাৰ ডিপাৰ মাৰে, কেনেকৈ ইণ্ডিকেটাৰ মাৰে, গাড়ীৰ চকাত কি আছে নাছে এইবিলাক চাই চাই চিন্তি গাড়ী চলাব। যিহেতু এজনৰ কথা নহয়, তাতে দুই তিনিজন পাঁচজন আঠজন আছিল সেইদিনা এখন যোৱাকালিৰ এক্সিডেণ্টটোত, গতিকে কিছুমান কথা আছে হয়তো এইবিলাক জানি ল'ব লাগে যে নিয়ন্ত্ৰিত গতি সুৰক্ষিত যাত্ৰা, আপোনালোকে এইবিলাক কথা মনত ৰাখিব। তীব্ৰ গতি স্বৰ্গগতি, তীব্ৰ গতি বিশ্বৰ ক্ষতি, এই কথাবিলাক সদায় মনত ৰাখিব। আৰু এইবিলাক কথা মনত ৰাখি খুব সাৱধানে কেয়াৰফুললি গাড়ী চলাব। বেটাৰ এৰাইভ টু লেট দেন নেভাৰ, এই যে কথাবিলাক আছে এইবিলাক এনে নহয়, গতিকে আপোনালোকে চাব, অলপ কিতাপ পত্ৰ চাব, নাজানাকৈ চিধা গাড়ী চলালে এনেকুৱা ঘটনা হৈ থাকে আৰু হ'ব, এইবিলাক যাতে নহয় সেইটোৰ কাৰণে মই আজি ভিডিঅ'টো বনালোঁ। গতিকে দেয়াৰ গাইজ আপোনালোকে অলপ ভিডিঅ'টো শেষৰ পৰা প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু শেষৰ পিনে কিমান চাম বুলি এনেকৈ কাটি নিদিব, লাইক শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। গতিকে আপোনালোকে অলপমান জীৱনৰ কথা চিন্তা কৰি, সময়ে অলপ দেৰিয়ে হ'ল যেনিবা, যাওঁতে অলপ পলমে হ'ল যেনিবা, জীৱন তাত বাচিব। যদি এনেকুৱা ইমান উত্তীৰ্ণ বা ইমান অধৈৰ্য ধৈৰ্য নাথাকে তেনেহ'লে আজি কি কণ্ডিশ্যন হৈ গ'ল, কিমান ক্ষতি হৈ গ'ল, যাতে এই ক্ষতিবিলাক নহয়। গতিকে বন্ধুসকল মনত ৰাখিব, ক্ষতি নহওক, সকলোৰে মংগল হওক, সকলে লাভ কৰক। দুটা বছৰ লকডাউন, সম্পূৰ্ণ লকডাউন গ'ল, বহুত মানুহে ইমান কষ্ট কৰি চলিব লগা হৈছে, ঘৰৰ পৰা ওলাব পৰা নাই, এতিয়া লকডাউনটো অলপমান শিথিল হৈছে, কৰোণা COVID-19 অলপমান খাম কাটিছে যদিও আছে, COVID-19 মানি চলিব, মাস্ক লগাব, চেনিটাইজ কৰিব, হাতখন চাবোনে দি ভালকৈ ধুব আৰু ছ'চিয়েল ডিষ্টেন্সিং পালন কৰিব। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'ত মই এইখিনিয়ে কথা ডিছকাশ্যন কৰিলোঁ আপোনালোকৰ লগত, গতিকে ভালে ভালে চলক, মংগল হওক, লাভ হওক, বেনিফিট কৰক, লাইফটো লং লিভ কৰক। থেংক ইউ, ধন্যবাদ, জয় হিন্দ, জয় আই অসম।